নমস্কাৰ, আপোনালোক সকলোৰে মোৰ চেনেললৈ স্বাগতম। মই আজি দেখুৱাম ফিক্সেটিভ স্প্ৰে ইউজ কৰিলে ইয়াৰ ৰিজাল্ট কেনেকুৱা পোৱা যায়, আৰু মই যোনবোৰ কমিশ্যন ৱৰ্কত ফিক্সেটিভ স্প্ৰে ইউজ কৰিছোঁ আৰু ৰিজাল্ট কেনেকুৱা পাইছোঁ সেই বিষয়ে আজি দেখুৱাম। ফাৰ্ষ্ট মই দুটা ভাগ কৰি ল'ম, ফালে গ্ৰেফাইট আৰু আনফালে চাৰকল। এতিয়া ব্লেণ্ডিং ব্ৰাছৰে ভালদৰে ব্লেণ্ড কৰি ল'ম গ্ৰেফাইট আৰু চাৰকল দুয়োটাই। এতিয়া মই গ্ৰেফাইট আৰু চাৰকলৰ ওপৰত আঙুলি ঘঁহি পেলাই দেখুৱাম। গ্ৰেফাইট আৰু চাৰকল দুয়োটাই মোৰ হাতত লাগি গৈছে। ইয়াৰ ওপৰত এতিয়া মই ফিক্সেটিভ স্প্ৰে মাৰিম, আৰু স্প্ৰে মৰাৰ আগত ভালদৰে বটলটো লৰাই ল'ব। আৰু স্প্ৰে মৰাৰ পিছত অলপ সময় শুকাবলৈ দিব। এতিয়া দেখিছে মই স্প্ৰে মৰাৰ পিছত আঙুলি ঘঁহি দিওঁতে মোৰ আঙুলি লগা নাই, কিন্তু অলপ চাৰকল লাগিছে, মই অলপ বেছি জোৰছে ঘঁহি দিছোঁ। তে আপোনালোকে স্প্ৰে ইউজ কৰিবই, মাষ্ট বি, বিশেষকৈ কমিশ্যন ৱৰ্কত মাষ্ট বি ইউজ কৰিবই লাগে, তেতিয়া আৰ্ট ৱৰ্কবোৰ বহুত দিন লাষ্টিং কৰে। এতিয়া মই ৰাবাৰেৰে মোচাৰ স্বত্তেও মোচ যোৱা নাই। আৰু আপোনালোকে এটা কথা সদায় মন কৰিব, যদি আপোনালোকৰ ড্ৰয়িঙত কিবা যদি মিষ্টেক থাকে প্ৰথমেই এইবোৰ ঠিক কৰি ল'ব। স্প্ৰে মৰাৰ পিছত আৰু আপোনালোকে কেতিয়াও সেয়া ঠিক কৰিব নোৱাৰে, মুচিবতো ভুলতো নোৱাৰে, সেইকাৰণে সেইটো কথা সদায় মন কৰিব। তে আজিলৈ ইমানে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।